অকণমান আৰম্ভ হ'ব এতিয়া এইকেইটা অহাই নাই কি হ'ল আকৌ ইমান দেৰি কৰিছে ঐ পুতু আৰু পিংকী এফালে এফালে সোনকালে ওলাই ভাবা তই মানে কটিয়া কালি নুশুলিয়ে চাগে ন একেবাৰে বিশ্বকৰ্মা খাম বুলি একেবাৰে মই ৰাতিপুৱাই আহিলি ব'ল আৰু এতিয়া নহ'লে বিশ্বকৰ্মাটো বছৰেকত এবাৰহে আহে কেলৈ খাম আকৌ গোটেই মানে গোটেই গাঁওখন খাব লাগিব এফালৰ পৰা ঐ কটিয়া প্ৰথম কাৰ ঘৰৰ পৰা আৰম্ভ কৰা এফালৰ পৰা গৈ থাকোঁ য'তেই হৈছে আৰু তাৰপৰা আৰম্ভ কৰি দিম আৰু ব'ল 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 দেৰি কৰিব নালাগে এতিয়া ব'ল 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 এই প্ৰভু ভগৱান বিশ্বকৰ্মা ডাইৰেক্ট নধৰিবা মাত্ৰক মানে নিয়মটোহে কৰিলোঁ আৰু সম্পত্তি নামতনো কি আছে অকলে চাইকেলখন আৰু হাতুৰি বটালিকেইটাহে সেইকাৰণে থুলমূলকৈ আৰু নিয়মটোকে কৈ থ'লোঁ কৃষ্ণ ভগৱান বছৰেকটো ভালকৈ নিয়ে যেন আৰু দেই বিশ্বকৰ্মা পাতিলেনে প্ৰসাদ চখাদ উলিয়াই লগা একদম মানে প্ৰথম আপোনাৰ ঘৰতে সোমাইছোঁ অঁ তোমালোকে আহিলা এতিয়া বিশ্বকৰ্মা আৰম্ভ হোৱাই নাই নহয় এনেই চাকিটো জ্বলাই নিয়মটো কৰি থৈছোঁ আবেলিকে আহিবা পূৰা ৰুচি ঢালি মিঠাই চব যোগাৰ কৰি থৈছোঁ একেবাৰে তোমালোকে আহি খাবাহি আৰু অকল ৰুচি ভাজিখিনি পুৰিবলৈহে আছে অঁ হয় নি ফকৰাকাই আমি তেনেহ'লে আবেলি আহিম দেই আবেলি আহি পূৰা ৰুচি ভাজি খাম মিঠাই খাম সকলো খামহি আহি এতিয়া আমি সেই মিলিহঁতৰ ঘৰলৈ যাওঁ সিহঁতক বহুত ডাঙৰকৈ পাতিছে নহয় অঁ যোৱা যোৱা ময়ো যাম সিহঁতৰ ঘৰলৈ মোকো মাতি থৈ গৈছে হ'ব তেন্তে ফকৰাকাই আমি আহিলোঁ আবেলি আহি আছোঁ কিন্তু ফকৰাকাই আহিবা আহিবা কিয় নাহিবা আকৌ আমি এতিয়া যাওঁ আৰু তেনেহ'লে চানা আনিছিলোঁ মাত্ৰ আধা কেজি তাৰে কেইটামান নিজে খালোঁ কেইটামান গোখাই থৈ আগতে সজাই থৈ আহিছোঁ সিহঁতক ক'ৰ পৰা দিওঁ সেইকাৰণে গোকাত মিছা কথা এষাকে কৈ পঠিয়ালোঁ আৰু আবেলিকৈ ৰুচি ভাজি আৰু মিঠাই খুৱাম বুলি এটকাও পইচা এফালে পকেটত নাই সেইকাৰণে এনেকৈ থুলমূলকৈ থ'লোঁ দাইদোক নধৰিলেই হয় আৰু এতিয়া মিলিহঁতৰ ঘৰতে যাওঁ সিহঁতৰ ঘৰত বহুত কিবাকিবি খুৱাইছে নহয় দপনি গোপা খাই আহোঁগৈ হে প্ৰভু বিশ্বকৰ্মা যিমানখিনি পাৰোঁ সিমানখিনি আপোনাৰ চৰণত অৰ্পণ কৰিছোঁ ভগৱান গোটেই বছৰটো যেন অপায় অমংগল নোহোৱাকৈ কুশলে পাৰ কৰে কৃষ্ণ ভগৱান নীলিমাজনী মায়ে সকলোবোৰ বস্তু বনাই মেলি আজৰি কৰিলে নে মানুহবোৰ আহিবলৈ হ'ল আকৌ আজৰি হ'ল চাগে দেউতা হ'লেও মই চাই আহোঁ ৰ'বা তোমালোকে বৰ ধুনীয়া টাইমতে আহিছা দেই আমাৰ সকলো কাম প্ৰায় আজৰিয়ে হ'ল আৰু এতিয়া মাত্ৰ ৰিচেপশ্যনটোহে বাকী আছে আমি যে একেবাৰে গোন্ধললৈ আহিছোঁ যে তেতিয়া একদম সেইকাৰণে আমি সোনকালে পাইছোঁহি একদম খোৱা টাইমতে কটিয়া তুমি যে কি কথাবোৰ কোৱা আৰু দেই ব'লা ব'লা এতিয়া তোমালোক ভিতৰলৈ ভিতৰতে খুৰীয়ে সকলোবোৰ যোগাৰ কৰি আছে তোমালোকে আৰু ঘপা ঘপ গৈ খাবহে লাগে অঁ হ'ব দিয়ক আমি ভিতৰলৈ যাওঁ তেনেহ'লে অ' মাই গড ইমান ধুনীয়া লাগিছে আজি দেই এতিয়া আপোনালোকৰ ঘৰটো ফকৰা যোৱা যোৱা ভিতৰলৈ যোৱা আৰু ইয়াত ৰখিব নালাগে ভিতৰত পূৰা ৰিচেপশ্যন আৰম্ভ হ'লেই মই একেবাৰে জোখৰ টাইমতে আহিছোঁ ৰ'ব ৰ'ব ভিতৰত গৈ পিনি দকৰি খাই আহোঁগৈ বৰ ধুনীয়া লাগিলে দেই খীৰকণ খাই ৰুচি ভাজিখিনি ইমান ধুনীয়া বনাইছে তোমালোকে ভাল লাগিছে বুলি ক'লেই আমাৰ ভাল লাগে আৰু অ' দাইটি ভগৱানে আপোনাক আৰু চাৰিখনমান গাড়ী কিনিবলৈ শক্তি দিয়ক আৰু দেই এখন গাড়ী আৰু এখন বাইক হওঁতে আপুনি ইমান ধুনীয়াকৈ খুৱাইছে আৰু গাড়ী কিনিব পাৰিলে যে আমাক আৰু কিমান ধুনীয়াকৈ খুৱাব ফপৰা কটিয়াহঁত তোমালোকে আশীৰ্বাদ কৰা ইভাগে যেন আৰু দুখনমান গাড়ী কিনিব পাৰোঁ তেতিয়া আৰু তোমালোকক আৰু ধুনীয়াকৈ খুৱাম আমাৰ আশীৰ্বাদ সদায় আছে অ' দাইটি বন্ধুসকল যদি ভিডিঅ'টো চাই ভাল পালে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু কমেণ্ট কৰিব লগতে কাষতে থকা বেল আইকনটো টিপিবলৈ নাপাহৰিব